নেট পাৰি শুই আছোঁ, ৰাতি বৰষুণ দিছে, তাত আমি বৰষুণৰ পানীৰ পৰা আমি শুব পৰা নাই। গতিকে এইখিনি অঞ্চলৰ মানুহলৈ মই এটাই অনুৰোধ কৰিছোঁ চৰকাৰলৈ, আপোনালোক আহক আৰু আমি কি পৰ্যায়ত আছোঁ, নদীৰ পানীত আমি গা ধুব নোৱাৰোঁ, গোটেই কুঁয়া পানী। গতিকে আপোনালোক আহক, আমি কেনেকুৱা পৰ্যায়ত আছোঁ, বিচনা নাই, আমি মাটিত পৰি আছোঁ। গতিকে আমাৰ স্থায়ী সমাধানটো কৰি আমাক যাতে নিজৰ ঘৰখনলৈ উভতি যাব আমি সোনকালে পাৰোঁ, সেইখিনিকে মই মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত মই আবেদন কৰিছোঁ। তেখেতো এজন দয়ালু মানুহ, গতিকে তেখেত আমাৰ অভিভাৱক, তেখেতৰ ওচৰত আমাৰ জীৱন, গতিকে তেখেতে আমাৰ গোটেই জীৱন তেখেতৰ ওচৰৰ ওপৰত নিৰ্ভৰ কৰিছোঁ, আমাৰ ভৱিষ্যত তেওঁৰ ওপৰত। গতিকে আপুনি সোনকালে আমাৰ ওচৰ ইয়াত পৰ্যবেক্ষণ কৰিব লাগে আৰু আমাৰ ইয়াত এটা স্থায়ী সমাধান কৰিব লাগে। মই এইখিনি কৈয়ে মোৰ ৰাইজৰ বিলাই বিপত্তিৰ কথা মই এইখিনিতে সামৰণি মাৰিছোঁ। এই নাওখনেৰে অলপ গাঁৱৰ ভিতৰলৈ সোমাই চাওঁ। বানপানীৰ মাজতে বসবাস কৰিব লগা হৈছে। হয়, এই সমস্যাটো সমাধান কৰিব লাগে। আমাৰ এই যিটো চুইচ গেট দিছে, সৰু চুইচ গেটটো ডাঙৰ কৰি দিয়াৰ ব্যৱস্থা কৰিব লাগে। কাৰণ ইয়াৰ পৰা আপোনাৰ আঠিয়াবাৰী, জলজলি, আলৌ চৌকা, বৰঠেকেৰাবাৰী আৰু সৰু ঠেকেৰাবাৰী, মাজু চুবা, এই গোটেই বিস্তীৰ্ণ অঞ্চল পানীৰে আৱৰি আছে। শাকতোলা মাথাৰীৰ ভাঙি অহাৰ ফলত এই অঞ্চলটোত পানীখিনি আবদ্ধ হৈ আছে। বৰ্তমানো চৰকাৰে পানীখিনি গুচোৱাৰ কোনো ব্যৱস্থা কৰা নাই। গতিকে স্থায়ী ব্যৱস্থা হিচাপে ইয়াৰ কুৰুৱা মাথাৰীত প্ৰায় 200 মিটাৰৰ এখন চুইচ গেট দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। এই ঘৰবোৰৰ আধালৈ পানী উঠিছে। এইটো ঘৰৰ চালিত লাগু লাগু হৈছে পানী। অ মাইনা, বানপানী কেনে লাগিছে? কেনে লাগিছে বানপানী? বেয়া লাগিছে ন? তোমালোকৰ ঘৰটো সোমাইছে ন? মাইনা, এইটো তোমালোকৰ ঘৰ ন? বৰ্তমান ইয়াতে পানী কিমান হৈছে? 5-6 ফুট।
প্রয়োজনীয় বস্তুবোৰ উলিয়াব পাৰিলে নে আপোনালোকে? ভালদৰে পোৱা নাই, কিছুমান ৰৈ গ'ল আৰু পানীটো হঠাৎ বেছি হৈ গ'ল। এইবোৰ কেঁচা ঘৰ, পানীৰ তলত আধা ডুবি গৈছে। পানী শুকোৱাৰ পিছত এই ঘৰবোৰ আৰু ঘৰ হৈ নাথাকে। প্ৰায় এসপ্তাহ ধৰি এই ঘৰবোৰ পানীৰ তলত আধা ডুবি আছে। এনেদৰে হয়তো এই ঘৰ বাগৰি পৰিব পাৰে। এয়া হৈছে অসমৰ বানপানীৰ সমস্যা। ৰঙামাটি অঞ্চলৰ অন্তৰ্গত এইখন হেল্থ চাব চেণ্টাৰ কটগুৰি গাঁৱৰ আৰু সেই ঘৰটোৰ টিঙত লাগিছে পানী। তো চিন্তা কৰক কেনেকুৱা ভয়ানক পানী হৈছে ৰঙামাটি অঞ্চলত। এই পানীৰ গভীৰতা কিমান বৰ্তমান এই পথাৰখনত? পথাৰখনত মোটামুটি পানী এতিয়া 15-20 ফুট। যেতিয়া ধৰ এই মাজত পানী বহুত পানী হ'ব, যিখিনি মাছ থাকে হয় সেইখিনিত বহুত পানী আছে। এই পানীখিনি ওলাই যোৱাৰ কাৰণে এই মাথাউৰিটোৰ যি ব্যৱস্থা হ'ব লাগে বা চুঙা বা ড্ৰেইন, সেই ব্যৱস্থাটো ইমান আছে ন? এটা আছে, সৰু খাতিৰে এতিয়া পানীটো ওলাই যাব নোৱাৰে। এইফালে নদীৰ পানীহে আহিছে, এইটো হয় সাতোলা মাথাউৰি ভাঙিহে আহিছে হয়। হাঁহাৰ কাৰণে ইয়াতে পানীটো কোনো ৰকম মানে এই মাথাউৰি বাগৰা নাই আৰু হয় হয়। এতিয়া চুইচ গেটটো দেখিলেই ক'ব, এইটো চুইচ গেটৰ পানী কিমান যাব? আমাৰ তাত ব্ৰহ্মপুত্ৰৰ পানী আহে আৰু যায়। আমাৰ মানে বছৰি পানী হয়ে, হ'লেও আমাৰ টেনশ্যন নাই, আমি কিবা এটা কৰি থাকিব পাৰোঁ। কিন্তু আমাৰ যিখিনি এইয়া এৰিয়াটোৰ মানুহ আছে, আমাৰ যিখিনি অসমীয়া হিন্দু মানুহ আছে, এইখিনি মানুহৰ কাৰণে আমাৰ বহুত চিন্তা হৈ গৈছে। কাৰণ কমচে কম 20 বছৰ পিছ পৰি গ'ল এইখিনি মানুহ, হয় বহুত ক্ষতিগ্ৰস্ত, ক্ষতি কমচে কম 20 বছৰ পিছ পৰি গ'ল, কাৰণ বহুত বস্তু এনেই গ'ল। বৰ্তমান কিমান দিন হ'ল এনেকৈ পানী হৈ থকা? আজি এসপ্তাহ বেছি হ'ল এই পানীটো হৈ থকা, মানে আগৰ পৰাই হৈছে, হ'লেও তাৰমানে কমি আছিল। আজি এতিয়া ধৰ মোটামুটি 12 দিনমান হ'ল, হয় 12 দিনমান। খেতি পথাৰ সকলোৱে গৈ গ'ল আৰু পানীৰ তলত, পানীৰ তলত মানুহে নাপে বিচাৰি, এতিয়া কোনো কঠীয়া পাৰবও নোৱাৰে, আকৌ ঘূৰি খেতি কৰিবও নোৱাৰে, এনেকুৱা হৈছে। বৰ্তমানতো বাৰিষাৰ খালি খেতিৰ ছিজন হয়, খেতিৰ ছিজনত এনেদৰে পানী ভৰি পৰিছে। ইয়াৰ পানী শুকোৱাৰ পিছতো হয়তো খেতি কৰাৰ কাৰণে পথাৰখনৰ যি সুবিধা বা যি ব্যৱস্থা লাগে সেইখিনি সুবিধাজনক নহ'ব, নহ'ব, বহুতখিনি দেৰি হৈ যাব, বহুত দেৰি হ'ব, হয়তো খেতি কৰাৰ পৰিৱেশটো নাথাকিবও পাৰে, তেতিয়া সিমানে হ'ব, পৰিৱেশটো নাথাকেই আৰু মুঠতে, যিহেতু কঠীয়া পাৰিব পৰা নাই, হয় কঠীয়া ক'ত পাৰিব ইমান পানীৰ মাজত ক'ত পাৰিব? শালি চালি ধৰ কিবা আইজং বা ৰঞ্জিত এইবিলাক কঠীয়া পাই আছিল, তাকো শেষ হয়, কাৰণ দ্বিতীয়বাৰ আৰু কঠীয়া পাৰিব নোৱাৰে। কেতিয়া হৈছিল এনেকুৱা ডাঙৰ বানপানী? বানপানী হৈছিল এইটো ব্ৰহ্মপুত্ৰ পানী 88 চনত হৈছিল হয়। সেই পানীটো তাৰমানে এই মাথাউৰিদি বাগৰি গৈছিল, পিছত বাগৰি যোৱাটো কিন্তু একো ক্ষতি হোৱা নাই ইমান, লগে লগে পানীটো বাহিৰে গৈছিল হয় এনেকুৱা হৈছিল। কিন্তু এতিয়া মানে এই পানীটো সাতোলাৰ মাথাউৰিয়ে মানে চেছ কৰি দিলে আমাক। সাতোলা বিপুৰা দোকানৰ পৰা আৰম্ভ কৰি ৰঙামাটিৰ বিস্তীৰ্ণ অঞ্চল যি সাগৰ সদৃশ পানী জমা হৈ আছিল, সেই পানীভাগ আপোনালোকক দেখুৱাইছোঁ। এয়া হৈছে সাগৰ সদৃশ এই অঞ্চলৰ বানপানী। সন্মুখত যিটো বৃহৎ মথাউৰি দেখিছে, এই সাগৰ সদৃশ পানীভাগ এই মথাউৰিটোৰ কাৰণেই এই অঞ্চলটোত আবদ্ধ হৈ ৰৈছিল। এই পানীভাগ ওলাই যোৱাৰ কাৰণে ইয়াত পৰ্যাপ্ত পৰিমাণৰ সুবিধা নাছিল। প্ৰায় 20-25 ফুট উচ্চতাৰ এই মথাউৰিটো, সেইখিনিতে থকা মথাউৰিটো যোৱাকালি ভাঙি যোৱাৰ ফলত এই সাগৰ সদৃশ পানীৰ ওলাই যোৱাৰ সুবিধা হৈছে, যাৰ ফলত আজি এই বৃহৎ অঞ্চলটোৰ পানী কিছু কমি গৈছে।
মথাউৰিটো ভাঙি যোৱা সেই ঠাইখিনি দেখুৱাই আছোঁ আপোনালোকক। সেইখিনিতে ভাঙিছে মথাউৰিটো, এই বৃহৎ মথাউৰিটো সেইখিনিতে ভাঙিছে, সেইখিনি ঠাইতে ভাঙিছে, যাৰ ফলত এই বিস্তীৰ্ণ অঞ্চলৰ সাগৰ সদৃশ পানী সেইফালেৰে ওলাই যোৱাৰ সুবিধা হৈছে। প্ৰশাসনৰ লোকে বৰ্তমান ইয়াতে নিৰাপত্তাৰ ব্যৱস্থাৰ অব্যাহত ৰাখিছে।